মইটো ভবাই নাছিলো যে স্কুল বাস্কেটবল টিমত মোৰ সিলেকশ্যন নহব তোমাৰ সিলেকশ্যন হ'ব বুলি ময়ো আশা কৰিছিলো টিমৰ সকলো প্লেয়াৰে তেনেকৈয়ে ভাবিছিল মোৰহে কপাল বেয়া তোমাৰ কপাল বেয়া নহয় তুমি ভালকৈ খেলিছিলা কিন্তু তোমাৰ ষ্টেমিনা বৰ কম তাৰ বাবে নিয়মিতভাৱে সুষম আৰু পুষ্টিকৰ আহাৰ খোৱাটো জৰুৰী যেনে ধৰা অন্ন দাইল সেউজীয়া শাক পাচলি ফল গাখীৰ দৈ ইত্যাদি এইবোৰে ছোৱালীহঁতক যিকোনো প্ৰতিযোগিতাত সফল হোৱাৰ বাবে সক্ষম কৰি তোলে ছোৱালী হওক বা ল'ৰা সুষম আহাৰ সকলোৰে অধিকাৰ